শিক্ষা গুরু তারিণী চন্দ্র কলিতা স্যার, মূর শ্রদ্ধার শিক্ষা গুরুমা উমানন্দ বৰুৱা বাইদেউ আর রেখা ডাকুয়া বাইদেউ, আর ইয়াত উপস্থিত থকা সমূহ শিক্ষক শিক্ষয়িত্রী ছাত্র ছাত্রী সকল, আর লগতে কে আর ডি কলেজের লগত জড়িত প্রত্যেকজন ব্যক্তি সদস্য কর্মকর্তাক মূর সশ্রদ্ধ প্রণাম যাচিছো। আজি এটা খুব সুন্দর দিন, খুব ভাল লাগিছে, ইমান মানে কালারফুল রমক জমক দেখিছো। মই মানে ইয়াতে আহি দেখিছো ফাগুনে আহিল নে পলাশে ফুলিছে নে শিমলুয়ে ফুলিছে, চারিওফালে রমক জমক, মদার ফুল দেখা নাই, কিন্তু পলাশ শিমলু লগতে ফাকুগুড়ি মুখে মুখত ধুনিয়া ধুনিয়া রং ফানি, সচাই পরিবেশটো ইমান সুন্দর, ইমান ভাল লাগিছে। এফালে নাহৰৰ গছ কলি পেলাইছেই, বহাগ আহু আহু হৈছে, সেইফালে আকৌ বকুল, বকুলৰ তলত বহিব পাৰিছে, কিমান ভাগ্যবান হ'ব পাৰে, হয়নে? বকুল গছৰ তলত কোন থাকে সাধাৰণতে? কৃষ্ণ। গতিকে ইমান সুন্দর আসন পাইছে, সচাকে খুব সুন্দর একটা পরিবেশ, খুব ভাল লাগিছে আহি। আর আমার আগর বক্তা আমার স্যার ডক্টর ডেকা স্যারে ইমান সুন্দর ভাষণ দিলে, বহুতো মূল্যবান কথা কলে, আশা করো ছাত্র ছাত্রী সকলে সেইখিনি ফলো করিলে ভাল হব। জীবনত বহুতো করবলগিয়া কাম থাকে, এই কলেজখনৰ ক্ষেত্রতেই মই কব খুজিছো, সেই দুটামান কথা মই কম বুলিয়ে ভাবিছো, কিয়নো মই যদি নোকোৱাকে গুছি যাও লৰা ছোৱালী সকলে বহুতো কথা গম নাপাব, আৰু গম নোপোৱাকৈ বছৰৰ পিছত বছৰ গুছি যাব। মই প্ৰথমেই কবলৈ লৈছো কলেজখন যাৰ নামত আছে আমাৰ শ্ৰদ্ধাৰ প্ৰয়াত মোৰ ককা কৃষ্ণৰাম দাস, তেখেতৰ নামত আছে, আৰু মোৰ পিতৃ ডাক্তৰ সুৰেন্দ্ৰ নাৰায়ণ কাকতি, তেখেত সমাজ সেৱক সুচিকিৎসক এই অঞ্চলৰ মোৰ পিতৃ, তেখেতেই এই কলেজখন দান দিছিল ঘৰে মাটিয়ে আমাৰ ককাৰ নামত। ককাৰ কথা আমি ককাক দেখা নাই, কিন্তু আমাৰ দেউতাহঁতে কোৱা শুনিছোঁ, খুৰাহঁতে এতিয়াও কৈ থাকে যে ককা সেইখিনি সময়তে ঢাকাত মুন্সিয়ারি পঢ়িছিল আৰু গুৱাহাটীতো পঢ়া শুনা কৰিছিল। মই সিমান বিশেষ ডিটেইলস নাজানো, কিন্তু ঢাকাৰ পৰা যেতিয়া তেওঁ পঢ়া শেষ কৰি আহিছিল গুৱাহাটীৰ ডিচি কোর্ট, সেইখিনি সময়ৰ ব্ৰিটিছৰ দিনত, ব্ৰিটিছৰ দিনত হেনো ককাই কোনোবা এজনক সেইখিনি সময়ৰ ডেপুটি কমিশনাৰ ব্ৰিটিছ আছিলে, ব্ৰিটিছ চাহাবক এখন তেওঁ এপ্লিকেশ্যন লিখি দিছিলে ইংৰাজী ভাষাত, ককাৰ হেণ্ডৰাইটিঙত লিখি দিছিলে। সেই মানুহজনে গৈ যেতিয়া ডেপুটি কমিশনাৰক সেই এপ্লিকেশ্যনখন দিছিল, তেতিয়া সেই চাহাবজনে ডেপুটি কমিশনাৰে সুধিছিল যে এই কথাখিনি কোনে লিখিছে, হেণ্ডৰাইটিং কাৰ, ভাষা কাৰ? মোক ক'লে যে এজন নতুনকৈ ল'ৰা আহিছে, ল'ৰাজন ঢাকাৰ পৰা পঢ়া শুনা কৰি আহিছে, গুৱাহাটীৰ ল'ৰা নহয়, তেওঁ শুৱালকুছিৰ ল'ৰা, মাজে মাজে গুৱাহাটীলৈ আহে আৰু শুৱালকুছিলৈ গুচি যায়। কৈছে ইমিডিয়েট মোক লগ ধৰিব দিয়া। তাৰপিছত ককাক যেতিয়া খবৰ দিয়া হ'ল, ককায়ে তেখেতক লগ ধৰিলে, ভাবিছে কি বা জগৰ লগালোঁ। যেতিয়া ডিচিক লগ ধৰিলে তেতিয়া একে আশাৰে বোলে ডিচিয়ে ক'লে যে আপোনাৰ এই যি ভাষা লিখিছে মই সন্তুষ্ট হৈছোঁ, ইমান হাই ষ্টেণ্ডাৰ্ড ইংৰাজী লিখিছে আৰু হেণ্ডৰাইটিং ইমান সুন্দৰ, আপোনাক মই এটা চাকৰি দিব খুজিছোঁ, কৰিবনে? ককাই লগে লগে ক'লে কৰিম, ঠিক আছে আপুনি অহাকালিৰ পৰা জইন কৰক, আপোনাৰ অফিচ হ'ব ছয়গাঁও চাৰ্কল অফিচ, ছয়গাঁৱত আপুনি চাকৰি কৰিব লাগিব। সেই সূত্রে ইয়াত ছয়গাঁও সার্কেল অফিসত আমার ককায় চাকরি করেছিল, আর সেই শুয়ালকুছির মানুষ আহি ইয়াতে সেটেল হল, ছয়গাঁওতে নিগাজিক থাকিবলৈ ললে, আর এই ছয়গাঁও অঞ্চলত
আমাৰ দেউতাকে আদি ধৰি ছজন ছজন পুত্ৰ তিনিগৰাকী তেওঁৰ জীয়ৰীসহ এটা ডাঙৰ পৰিয়াল আৰু সেই পৰিয়ালৰে মোৰ দেউতাই তেখেতৰ পিতৃৰ নামত এই মাটি আৰু সেই ঘৰটো যে আছে সেই ঘৰটো দেউতাই তেতিয়াই বনাই দিছিলে 93 সেইখিনি কলেজখন আজি কিমান বছৰ হ'ল 93 জন্ম হোৱা কলেজ কিমান বছৰ হ'ল 27 কলেজৰ মানে গাভৰু ছোৱালী হোৱা হ'লে বিয়া পাতিবলগীয়াই হ'ল হয় নহয় এই চাঞ্চতে এটা উৎসৱ পাতিব পাৰি বিয়াখন পাতিব বিয়াখন পাতিব পাৰি আৰু সেইখিনি সময়ত মই 93ত মই 92ত এম এ পাছ কৰিছোঁ পুনা ইউনিভাৰ্চিটিৰ পৰা আৰু মুম্বাইত মই তেতিয়া মাছ কমিউনিকেশ্যন পঢ়ি আছিলোঁ ছেইণ্ট জেভিয়াৰ্ছ কলেজত তেতিয়া দেউতাই মোক ক'লে যে মই কলেজ এখন দান দিছোঁ নহয় ছয়গাঁৱত তুমি আহা আহি পেলাই ইয়াতে তুমি বি এডটো কৰা মই আৰু দেউতাৰ আদেশ মতে এই কলেজৰ পৰা মই বি এড পাছ কৰোঁ আৰু এই প্ৰথম ক্লাছবোৰ ছয়গাঁও হাইস্কুলত হৈছিলে মই ছয়গাঁও হাইস্কুলৰ পৰাই মেট্ৰিক পাছ কৰা আৰু মই উমানন্দা বাইদেউ ৰেখা বাইদেউ তেওঁলোকক আৰু কোনোবা আছে নেকি আৰুতো নাই আপোনালোক দুগৰাকী আছে এতিয়া দুয়োগৰাকীকে মই শিক্ষাগুৰু হিচাপে পাইছিলোঁ বি এড কলেজৰ তাৰপিছত বি এড পাছ কৰাৰ পিছত আকৌ দেউতাই ক'লে যে কলেজত মেথড ছাবজেক্ট পঢ়ুৱাব লাগে মই ইংৰাজীৰ আছিলোঁ আৰু সেইখিনি সময়তে অসমীয়াৰ মেথড টিচাৰৰ দৰকাৰ হৈছিলে পোনপ্ৰথমবাৰ মই অসমীয়াৰ মেথড হিচাপে মই ইয়াত শিক্ষকতা কৰোঁ সেইটো 97ত মই সোমাইছিলোঁ তাৰপিছত ইংৰাজী যেতিয়া মেথড আৰু আৰম্ভ হ'ল তেতিয়া মই ইংৰাজী মেথড ছাবজেক্ট পঢ়োৱা কৰিলোঁ 97ৰ পৰা প্ৰায় 2006 প্ৰায় 10 বছৰ সেইখিনি সময়ত 2007ত নেশ্যনেল গেমছ হৈছে মই নেশ্যনেল গেমছত খুব বেছি জড়িত আছিলোঁ মই এইফালে আহিবলৈ মোৰ সময়ৰ নাটনি যিয়ে নহওক 97ৰ পৰা 2006লৈ এইখন কলেজতে মই শিক্ষকতা কৰিছিলোঁ কৰি পেলাই এতিয়াতো আৰু জিবিৰ মেম্বাৰ হিচাপে কলেজখনৰ লগত অহা যোৱা এটা চলিয়ে আছে সম্পৰ্ক আছে গতিকে এই কলেজখনৰ লগত মই কিমান ওতঃপ্ৰোতভাৱে জড়িত আপোনালোক আটাইয়ে গম পাইছে আৰু মই বিশেষ নকওঁ এইখিনি কথা এইকাৰণেই ক'লোঁ যে আজিকালি ল'ৰা ছোৱালীবিলাকে এইবোৰ কথা হয়তো নাজানিব পাৰে সেইকাৰণে ক'বলগীয়া হ'ল আৰু আটাইলৈ মোৰ অশেষ ধন্যবাদ আজি খুব ভাল লাগিছে সুন্দৰ গীত দুটা গীত শুনিলোঁ ভাল লাগিছে কিন্তু মোৰ যোনে এনাউন্স কৰিছে ন তুমি কৰিছা গীত এটি আচলতে সদায় পৰিৱেশন কৰাৰ আগত সুৰকৰ আৰু গীতিকাৰৰ নামটো ক'লে ক'ব লাগে আচলতে আমি আটাইয়ে জানো জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ গীত বা বিষ্ণুৰাভাদেৱৰ গীত তথাপি আজিকালি ল'ৰা ছোৱালীবিলাকে বহুত কথা নজনা হৈ আহিছে গতিকে যিমানেই আমি পুনৰাবৃত্তি কৰি কথাবোৰ কৈ কৈ মগজত সোমোৱাই দিওঁ তেতিয়াহে আমাৰ অসমীয়া জাতিৰ কৃষ্টি সংস্কৃতিবোৰ জীয়াই ৰাখিব পাৰিম কিয়নো লাহে লাহে আমাৰ অসমীয়া ভাষাও সংকটৰ গৰাহত আহিছে গতিকে আমি আটাইয়ে সেইটো লৈ পেলাই সচেতন হ'ব লাগিব মই বিশেষ নকওঁ পুনৰবাৰ আটাইলৈ মোৰ অভিনন্দন জনালোঁ 93ৰ পৰা এতিয়ালৈকে বহুতো ল'ৰা ছোৱালী কিন্তু পাছ কৰি গৈছে এইখন কলেজৰ পৰা কিমান পাছ কৰিলে বা ভাৰত দাইহে ক'ব পাৰিব চাগে কিমান পাছ কৰিলে এতিয়ালৈ বছৰে বছৰে এশ এশকৈ ওলাই গ'লেও 25 বছৰ হৈয়ে গৈছে অঁ হ'ব তেনেকুৱাই হ'ব গতিকে খুব ভাল লাগিছে লাহে লাহে আমাৰ কলেজখনো বহুত ভাল এটা হেৰি পৰিৱেশ পাইছেহি আহি আহি এটা সময়ত কলেজখনৰ কোনো ধৰণৰ প্ৰগ্ৰেছ হোৱা নাছিলে এটা সময়ত কিন্তু আজি যোৱা 5-6 বছৰমানৰ পৰা কলেজখনে যথেষ্ট মানে
হেৰি লৈছে কি কয় আৰু মানে উদ্ভমুখী হৈ আহিছে নতুন ঘৰ হ'ল গোটেই চাৰিওফালে ধুনীয়াকৈ বনাই লোৱা হৈছে আৰু আমাৰ নতুন অধ্যক্ষ মহাশয় আহিছে অধ্যক্ষ মহাশয় কেনেকুৱা পাইছা তোমালোকে ভাল তোমালোকক ক্লাছ পায় নে নাপায় নাপায় পাব লাগে নেকি লাগে তোমালোকক এটা কাম এটা এনেকুৱা এটা ছাবজেক্ট তেওঁ পঢ়াব যিটোৱে তোমালোকৰ জীৱনত বহুত মানে আগবাঢ়ি যোৱাত সহায় কৰে পাৰ্চনেলিটি ডেভেলপমেণ্ট হয়নে তেখেতে নিশ্চয় তেনেকুৱা ধৰণৰ মানে ল'ৰা ছোৱালীবিলাকক কিছুমান এনেকুৱা জ্ঞান দৰকাৰ আজিকালি মানে দৈনন্দিন জীৱনত কি কি কাম কৰিলে আমি আগুৱাই যাব পাৰোঁ ঠিক তেনেদৰে আমাৰ ডেকা ছাৰে স্পীচত কৈছে তেনেকুৱা ধৰণৰ সেইটো অৱশ্যে মই মোৰ মনৰ ভাৱটোহে কৈছোঁ এইটো আমাৰ আছে কমিটি আছে তেওঁলোকে ঠিক ঠাক কৰিব পাৰিব যিয়ে নহওক মোৰ খুব ভাল লাগিছে আজি আহি পেলাই আৰু বিশেষ নকওঁ আটাইলৈ মোৰ শুভেচ্ছা থাকিল এতিয়া মই এটি গীত গাওঁ নহয় গীত গাম নে